नमस्कार मोर प्रिय बंधु बान्धवी लगते मोर आई मातृ सकल केने आछे आपनालोक आशा करूँ भाले आछे। आज आमि जानिम तेज बा रक्त साफा करार बाबे कि कि आहार खाब लागे तारे विषय आज आमि जानिम। इयार आगते जदि आपनालोके एतियालोके मोर चेनेलटो सबस्क्राइब करा नाय प्लीज भिडिओटो तलत जे रेड कलर सबस्क्राइब बटन आछे प्रेस करिब, लगते मोर ভিডিওটো পাই থাকিবৰ কাৰণে বেল আইকনটো প্রেস কৰি দিব আৰু যদি আপোনালোকক মোৰ এই ভিডিওটি ভাল লাগে তেন্তে এটা লাইকও কৰি দিব। আহক তেন্তে ভিডিওটি আমি আৰম্ভ কৰো। এক নম্বৰতে গাজৰ আৰু বিট। গাজৰ আৰু বিটত কেৰোটিন পোৱা যায় যিয়ে চকু দৃষ্টিশক্তি বঢ়োৱাত সহায় কৰে আৰু লগতে ছালৰ উজ্জ্বলতাও আনে। ইয়াৰ উপৰিও কেৰোটিন নামৰ পদাৰ্থ শৰীৰৰ ভিতৰত লেতেৰা চাফা কৰি তেজ চাফা কৰে আৰু গাজৰে আমাৰ পাচন ক্ৰিয়াও ভাল কৰে। সেইকাৰণে আপোনালোকৰ যদি শৰীৰত ৰক্তৰ কমি হৈ আছে বা আপোনালোকৰ তেজৰ কাৰণে আপোনালোকৰ যিটো আপোনালোকৰ শৰীৰত বেমাৰ হৈ আছে বা আপোনালোকৰ খৰখুজুতি হৈ আছে তেন্তে আপোনালোকে গাজৰ আৰু বিট খাব। দ্বিতীয়তে নেমু। নেমুত এনেকুৱা আয়ুৰ্বেদিক গুণ আছে যিয়ে আমাৰ বা আপোনালোকৰ তেজ চাফা কৰাত সহায় কৰে আৰু নেমুত ভিটামিন সিও পোৱা যায়। আপোনালোকে কি কৰিব, আপোনালোকে নেমু পানী বনাই ল'ব। আপোনালোকে কি কৰিব, ৰাতিপুৱা খালি পেটত পানী গৰম কৰিব আৰু তাত আপোনালোকে নেমুৰ ৰস চেপি আপোনালোকে সেই পানী আপোনালোকে সদায় ৰাতিপুৱা খালি পেটত খাব। এনেকুৱা আপোনালোকে কিছুদিন কৰাৰ পিছতে চাব আপোনালোকৰ তেজ চাফাও হ'ব, লগতে আপোনালোকৰ শৰীৰত ৰক্ত বাঢ়িব আৰু লগতে আপোনালোকৰ যদি ভোক নলগা সমস্যাত ভুগি আছে সেই সমস্যাটো আপোনালোকৰ ভাল হ'ব আৰু আপোনালোকৰ শৰীৰৰ যি অতিৰিক্ত চৰ্বি সেই অতিৰিক্ত চৰ্বি আপোনালোকৰ কমিব। তৃতীয়তে সেউজীয়া শাক পাচলি। সেউজীয়া শাক পাচলিয়ে আমাৰ শৰীৰৰ বিষাক্ত বস্তুবোৰক ওলাই দিয়ে কাৰণ ইয়াত ক্লৰফিল পোৱা যায় যিয়ে আমাৰ শৰীৰৰ ভিতৰত থকা লেতেৰাবোৰ চাফা কৰে। সেইকাৰণে আপোনালোকে যদি আপোনালোকে শৰীৰৰ তেজ চাফা কৰিব বিচাৰিছে বা আপোনালোকৰ তেজৰ সমস্যা হৈ আছে আপোনালোকে বেছিকৈ সেউজীয়া শাক পাচলি খাব। চতুৰ্থতে জলকীয়া। আপোনালোকে শুনিলে আচৰিত হ'ব, জলকীয়াও তেজ চাফা কৰে। বহুতে জলকীয়া জ্বলাৰ বাবে খাবলৈ বেয়া পায় কিন্তু জলকীয়া খাব লাগে কাৰণ জলকীয়াত এনেকুৱা এণ্টি অক্সিডেণ্ট পোৱা যায় যিয়ে আমাৰ শৰীৰৰ ভিতৰত থকা লেতেৰাবোৰ চাফা কৰে। পঞ্চমতে আদা। আদাত এনেকুৱা আয়ুৰ্বেদিক গুণ আছে যিয়ে আমাৰ শৰীৰৰ লেতেৰাবোৰ চাফা কৰে লগতে আমাৰ শৰীৰত তেজৰ বৃদ্ধি কৰে। আপোনালোকে কি কৰিব, সদায় এটুকুৰা আপোনালোকে কেঁচা আদা খাব বা আপোনালোকে আঞ্জা দিও খাব পাৰে। এনেকুৱা কৰিলে আপোনালোকৰ কিছুদিনৰ ভিতৰতে আপোনালোকৰ শৰীৰত তেজৰ মাত্ৰা বাঢ়িব। ষষ্ঠতে পিঁয়াজ। আপোনালোকে যদি শৰীৰত আপোনালোকে তেজ চাফা কৰিব বিচাৰিছে তেন্তে আপোনালোকে পিঁয়াজ খাব। আপোনালোকে সদায় পিঁয়াজ খালি পেটত খাব পাৰে বা আপোনালোকে চালাড বনায়ো খাব পাৰে বা আপোনালোকে ভাত খোৱাৰ সময়তো আপোনালোকে এটুকুৰা পিঁয়াজ লৈ খাব পাৰে। এনেকুৱা কৰিলে আপোনালোকৰ শৰীৰৰ যি ৰক্ত বা তেজ আপোনালোকৰ চাফা হ'ব। এয়া আছিলে ৰক্ত বা তেজ চাফা কৰা আহাৰ। গতিকে আপোনালোকক যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে কমেণ্ট কৰি জনাব বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে তেতিয়া মোক কমেণ্ট কৰি জনাব। ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টোত ইমানেই। কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি ভিডিঅ' লৈ আহিম। তেতিয়ালৈ আপোনালোকে ভাল খাওক আৰু সুস্বাস্থ্য হৈ থাকক। ধন্যবাদ।